নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ বৰা চাউলৰ কেক। অলপমান আছিলে বৰা চাউল, তাকে কেককে বনাই দিলোঁ। বলকচোন দেখাইছোঁ কেনেদৰেনো বনাইছোঁ বৰা চাউলৰ কেক। খুন্দি থোৱা বৰা চাউল অকণমান আছিলে, এতিয়া মই বাতি এটাতে উলিয়াই পিনি বেকিং পাউডাৰ অকণমান দি লৈছোঁ। গুড় অকণমান পগাই ল'লোঁ, এতিয়া মই এইখিনি ইয়াতে দি ল'ম। গুড়খিনি ঢলাৰ পিছত মই এতিয়া এইখিনি ভালদৰে সানি ল'ম। এয়া মোৰ মিক্স কৰা হৈ গ'ল। ইয়াতে মই এতিয়া ভেনিলা অকণমান দি লৈছোঁ। এতিয়া মই বাতি এটা লৈছোঁ, বাতিটোতে অকণমান তেল অকণমান দি পিনি সানি লৈছোঁ। এতিয়া মই বাতিটোৰ ওপৰতে চালনী এখন দি পিনি ইয়াতে ময়দা অকণমান দি লৈছোঁ। ময়দাখিনিতে গোটেই বাতিটোত লগাই ল'ম। এতিয়া মই এইখিনি বাতিটোতে ঢালি লৈছোঁ। এইখিনি ঢলাৰ পিছত মই এতিয়া নাৰিকল পাউডাৰ অলপমান ওপৰতে ছিটিয়াই দিছোঁ। এতিয়া গেছতে কেৰাহীখন পাতি মেলি কেৰাহীখন গৰম হ'ব দিছোঁ। তাতে মই প্লেট এখন দিছোঁ, প্লেটখনৰ ওপৰতে বাতিটো দি দিম। এতিয়া মই কেকৰ বাতিটো ইয়াৰ ওপৰতে দি দিছোঁ। এতিয়া মই ওপৰতে ঢাকন এখন দি পিনি ঢাকি দিছোঁ। এতিয়া মই 15 মিনিট পাছত ঢাকনখন খুলি লাঠিডাল ভৰাই চাইছোঁ। যদি লাঠিডালত লাগি অহা নাই তেতিয়াহ'লে মোৰ কেকটো হৈ গ'ল। এয়া চাওকচোন লাগি অহা নাই, মোৰ এই কেকটো হৈ গ'ল। এতিয়া মই নমাই লৈছোঁ। চাওকচোন ইমান ধুনীয়া লাগিছে। এতিয়া মই পিচ পিচ কৰি কাটি ল'ম। এই কেকৰ ভিডিঅ' যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।